নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এই আৰু এটা আছাম টাইপ ঘৰৰ খুঁটা বনাই আছোঁ। আৰু এটা আছাম টাইপ ঘৰ বনাম। এয়া আপোনালোকে চাই আছে আমাৰ মিস্ত্ৰীয়ে খুঁটা বনাই আছে। আপোনালোকে চাইছে এইবাৰ খুঁটাবিলাক বনাই আছোঁ। এয়া বন্ধুসকল আপোনালোকে চাইছে আমাৰ মিস্ত্ৰীবিলাকে কাম কৰি আছে। এয়া আচল হ'ল আমাৰ যিটো এতিয়া আমি যিটো যিখন ঘৰৰ কাম কৰি আছোঁ, এইখন হ'ল এই ঘৰৰ মালিকখন এইজন আমাৰ বিক্ৰম দা। বিক্ৰম দা আৰু এজন আছে, ডাঙৰ মালিক এজন আছে, ইয়াৰ হ'ল সৰু মালিক। সৰু মালিকে কিবা কৈ দিম কৈ দিয়েচোন আমাৰ কাৰণে। মালিক মানে ডাঙৰ মালিক আছে, আছে ডাঙৰ মালিক আছে, ইয়াৰ হ'ল সৰু মালিক। ইয়াত আছে আমাৰ পাইলট, পাইলটে পূৰা যিটো বনাই আছে এড মেচিনে ৰড কাটি আছে। ৰডটো দেখাই দিয়ক আমাৰ ৰাইজক কাটি পেলাই। ৰড দেখালে নহ'ব, ৰড খাই যাব লাগিব। ৰডটো কেনেকৈ কাটে আমাৰ ৰাইজক দেখাই দিয়ক বন্ধুসকল। আজিৰ ভিডিঅ'টো দেখাই দিয়ক। আৰু আমি যিখিনি কোনখিনি জেগাত ঘৰটো বনাম, সেই ঘৰখনৰ এই জেগাখিনি বাৰু আপোনালোকে দেখাম। আৰু এই ঘৰখনৰ গোটেই আপডেটটো আপোনালোকে পাই থাকিব বন্ধুসকল। আৰু কোনখিনি জেগাত আমি ঘৰটো বনাম, ইয়াৰ কোঠা চোঠা বনাই আছোঁ চব। আজি তিনিদিন ধৰি কাম চলি আছে আৰু পূৰা এতিয়া ধামাকা কাম চলি থাকিব। আপোনালোকে চাব যি জেগাখিনি ঘৰ বনাম, এই জেগাখিনি ঘৰ চৰ মই আপোনালোকে দেখাই দি আছোঁ গৈ পেলাই। আপোনালোকে চাব, অলপ পিছত বাৰু দেখাব পাৰিম সেই জেগাখিনি, বা বেক কেমেৰা দেখাই দিম আপোনালোকে চাব। এতিয়া ভলক আমি ধাম ধুমকৈ তাঁৰটো কাটি লওঁ। বন্ধুসকল আপোনালোকে যেতিয়া তাঁৰটো কাটিব, আপোনালোকে এনেকুৱা আমি যেনেকৈ তাঁৰটো কাটিছোঁ তেনেকৈ আৰু তাঁৰটো কাটিব। আৰু বন্ধুসকল আপোনালোকে তাঁৰটো কাটিলে চাৰিভাগকৈ তাঁৰটো কাটিব, তিনিচোটা ৰড বান্ধিব হ'লে চাৰিভাগকৈ কাটিলে হৈ যায়। আৰু বন্ধুসকল আপোনালোকে তাঁৰটো কাটিব হ'লে আমি যেনেকৈ এটা মানুহ ধৰি আছে তেনেকৈ আপোনালোকে মেচিনটো ধৰি পেলাই তাৰপিছত তাঁৰটো কাটিব চেষ্টা কৰিব বন্ধুসকল। অকলে তাঁৰটো কাটিলে তাঁৰটো মেচিনত পাক লাগি হাতত লাগি যোৱাৰ চান্স থাকে, চান্স যিহেতু আপোনাৰ দুখ পোৱাৰ চান্সটো বেছি থাকে। এয়া বন্ধুসকল আপোনালোকে চাই আছে আমাৰ ডাঙৰ মালিকৰ সৰু মাইনা। আৰু বন্ধুসকল মানে মই তিনি চাৰিদিনৰ পৰা মই ইউটিউবত ভিডিঅ' আপলোড দিব পৰা নাই, কিবা টেকনিকেল কিবা ইছ্যু হৈছিলে, সেইটো কাৰণে মোৰ ভিডিঅ'বিলাক ইউটিউবত আপলোডেই হোৱা নাছিলে। ইয়াৰ কাৰণে মই তিনি চাৰিদিন হ'ল মই ভিডিঅ' একদম দিব পৰা নাই। সেইটো কাৰণে বন্ধুসকল মোৰ মনটো বহুত বেয়া লাগি আছে। এতিয়া মানে আকৌ ঠিক হৈ গ'ল, আজিৰ পৰা মই আকৌ ভিডিঅ' দিব পাৰিম। আপোনালোকে মোৰ ভিডিঅ'ত আগৰ পৰা ছাপোৰ্ট কৰি আহিছে, এতিয়া আশা কৰোঁ আৰু আপোনালোকে আৰু ছাপোৰ্ট কৰিব। আৰু বন্ধুসকল আপোনালোকে যদি এনেকুৱা 10 ইঞ্চি প্ৰিণ্টটো বনায় তেতিয়াহ'লে এনেকৈ 10 ইঞ্চি চাইজত এনেকৈ বন্ধুসকল আপোনালোকে ধুনীয়াকৈ এনেকৈ জোঙাল মাৰি ল'ব। মই যেনেকৈ জোঙাল মাৰি আছোঁ তেনেকৈ জোঙাল মাৰি ল'ব। জোঙাল চাইছে মই যে মিস্ত্ৰী চিষ্টেমত জোঙালটো মাৰি আছোঁ, এনেকৈ ডাইটো বনাই লৈছোঁ জোঙাল মৰা ডাইটো। এনেকৈ যদি আপোনালোকে জোঙালটো মাৰে তেতিয়াহ'লে একেই চাইজত জোঙালটো আপোনাৰ হ'ব, কম বেছি নহয়। তেনেকৈ মই যেনেকৈ মাৰিছোঁ বন্ধুসকল আপোনালোকে তেনেকৈ জোঙাল মাৰি পেলাই। আৰু বন্ধুসকল আপোনালোকে মানে আপোনালোকৰ ঘৰৰ প্ৰিণ্টৰ হাইটটো যিমান দিব সেইটো হিচাপতহে আপোনালোকে এইটো জোঙালটো আগতে মাৰি ল'ব। তেতিয়াহ'লে সেইটো হাইটলৈকে আপোনালোকে প্ৰিণ্টটো বনাব। তেতিয়া মানে 10 ইঞ্চি ৱাল যিখিনিলৈকে হ'ব সেইখিনিলৈকে আপোনাৰ জোঙালটো বনাই পেলাই 10 ইঞ্চি ৱালৰ ভিতৰত যিটো পোষ্ট হ'ব সেই পোষ্টৰ চাইজ আপোনালোকে হৈ যাব। যিমানটো প্ৰিণ্টৰ হাইট দিয়ে সিমানটোকলৈকে হৈ যাব বন্ধুসকল। আৰু বন্ধুসকল আপোনালোকক মই যে কৈ আছিলোঁ যে যিখিনি জেগাত ঘৰটো বনাব আমাৰ মালিকে বনাব, ইয়াতকৈ আমি য'ত কাম কৰিছোঁ ইয়াতকৈ অলপ দূৰত বৰষুণ আহি যোৱাৰ কাৰণে মই তাত যাব পৰা নাই। সেই জেগাখিনি বাৰু আপোনালোকক দেখুৱাব পৰা নাই বন্ধুসকল। বেলেগ এটা ভিডিঅ'ত আপোনালোকে এই জেগাখিনি দেখাই দিম। আৰু আমাৰ এই ঘৰখনৰ যিমান কাম হয় গোটেই আপডেট মোৰ ভিডিঅ'ত আপোনালোকে পাই থাকিব। আৰু বন্ধুসকল আশা কৰোঁ আপোনালোকে চবেই ভালে আছে আৰু ভালেই থাকিব। এতিয়া আমি গৈ আছোঁ খুঁটা বনাবৰ কাৰণে। এতিয়া খুঁটা ইয়াত আহিছে বন্ধুসকল, আমি খুঁটা বনাই আছোঁ, খুঁটা বান্ধি আছোঁ। আমি যেনেকৈ এয়া চাইছে 10 ইঞ্চিৰ চাইজ বেলেগ হ'ব, 5 ইঞ্চিৰ ৱালৰটো বেলেগ হৈ যাব। আপোনালোকে এনেকৈ বনাই ল'ব বন্ধুসকল।